যদি ধনী হোৱাৰ ইচ্ছা আছে এই সাতটাৰো সদায় মনত ৰাখিবা। নাম্বাৰ 1, কেতিয়াও এটা ইনকাম চ'ৰ্চৰ ওপৰত নিৰ্ভৰ নকৰিবা, কিয়নো আমাক পইচা বহুত লাগে, আমাৰ ইচ্ছা বহুত আছে আৰু সেই ইচ্ছাবোৰ পূৰণ কৰিবলৈ আমাক পইচা লাগে, কিয়নো আমাৰ সপোনগিলা ইচ্ছাগিলা বহুত ডাঙৰ ডাঙৰ, সেইকাৰণে আমাক পইচাও বহুত লাগে। সেইকাৰণে কেৱল এটা ইনকাম চ'ৰ্চেদি আমাৰ যে সপোনগিলা আছে, ইচ্ছাগিলা আছে, সেইবিলাক পূৰণ নহয়। সেইবাবে আমি ইয়াত মাথা মাৰিব লাগে যে পইচা কেনেদৰে আহে আৰু তাৰ ওপৰত মাথা মাৰা, আৰু যিমান পইচা আহে সিমান পইচা আনা। তাৰ বাবে যি কৰিব লাগে সেই কৰা। কিন্তু তুমি চাকৰি কৰা, তুমি দৰমহা পোৱা আৰু তুমি বেছ ঘুমাই আছা আৰু তোমাৰ ইচ্ছা বহুত ডাঙৰ ডাঙৰ, সেনেহ'লে যে ইচ্ছাবিলাক আছে কোনোদিন পূৰণ নহয়। নাম্বাৰ 2, আমাৰ যে ইনকাম হয় না, এক মাহত আমি 50,000 টকা পাওঁ, 60,000 টকা পাওঁ, তাৰ ইনকামৰ না 10% সদায় নিজৰ লগত ৰাখিবা। সেইকাৰণে না ছেভ কৰি ৰাখিবা, কেছ ৰাখিবা, কাৰণ আমাৰ বিপদ বহুত হয় আৰু আমাক পইচাৰ বহুত প্ৰয়োজন হয় আৰু সেই সময়ত পইচা পোৱাটো বহুত টান। সেইকাৰণে 10% ইনকামৰ সদায় ছেভ কৰি ৰাখিবা, যাতে প্ৰয়োজনৰ সময়ত আমি সেই পইচাখিনি দি যিখিনি বিপদ আছে তাৰ পৰা হাত সাৰিব পাৰোঁ। নাম্বাৰ 3, আমাৰ সমাজত বহুত মানুহ আছে যি না পইচা অহাৰ লগে লগে তাক না উৰাই দিয়ে। যিমান পইচা আহে তাৰ না চখ ইমান বাঢ়ি যায়, এনেকে হ'লেতো নচলিব না। সেইকাৰণে যোনে যিমান পানীৰ মাছ সিমান পানীতে থাকিব লাগে। যদি ইনকাম বাঢ়ি আছে, খৰচো বাঢ়ি আছে, কি হ'ল আমাৰ না সমাজত এনে কিছুমান মানুহ আছে যিবিলাকে কয় যে পইচাৰ বিষয়ে কথা পাতিব নালাগে, পইচা এটা ভূতৰ নিচিনা, যদি তুমি পইচা ইনকাম কৰিবা যাও তুমি বহুত লোভী মানুহ, তুমি না বেয়া মানুহ। চিনেমা বিলাকতো দেখা যিবিলাক ধনী ধনী মানুহ সিহঁত বদমাছ মানুহ, পইচা থকা মানুহবিলাক বদমাছ, দুখীয়া মানুহবিলাক ভাল। এই যে এটা নেৰেটিভ আমাৰ মনত সোমাই দিছে না, সেইটোৰ পৰা দূৰত থাকা। কাৰণ যিবিলাক মানুহে এইবিলাক কথা কয় না, তুমি যদি তেওঁলোকৰ ঘৰ, গাড়ী মটৰ চাব যোৱা, তেওঁলোক নাইকৰ কথা কৰৰপতি, আৰু তেওঁলোকে বিচাৰে যে তেওঁলোকে মৰাৰ নিচিনাকে থাকক আৰু তুমি না ভিক্ষাৰীৰ নিচিনাকে থাকা। আমি না সেইটো নিবিচাৰো। আমাৰ মতে হ'ল চবেই ধনী হ'ব লাগে, চবৰে পাছ ডাঙৰ ডাঙৰ গাড়ী থাকিব লাগে, সুন্দৰ সুন্দৰ ঘৰ থাকিব লাগে, তিনিসাঁজ ধুনীয়াকে খাব লাগে। সেইকাৰণে এটা মানি মাইণ্ডছেট, মানে পইচা কেনেকে ইনকাম কৰিব পাৰি, পইচা কেনেকে ছেভ কৰিব পাৰি, পইচা কেনেকে ইনভেষ্ট কৰিব পাৰি, তাৰ বিষয়ে জনাটো বহুত জৰুৰী। আৰু তাৰ কাৰণে আমাক এটা মানি মাইণ্ডছেট হোৱাটো বহুত জৰুৰী। নাম্বাৰ 5, মানুহক দেখাবলৈ বা কাৰোবাক ইমপ্ৰেছ কৰিবলৈ, বেছিভাগ ল'ৰাবিলাকে ছোৱালীবিলাকক ইমপ্ৰেছ কৰিবলৈ গাড়ী কিনি লয়, কিবা কিনি লয় আৰু নিজকে ধাৰত পোত খেলায়। এইখিনি কথা ভাবাওতে লাজ লাগি যায় আৰু কিছুমানে এইবিলাক কৰি আছে। বেলেগক ইমপ্ৰেছ কৰিবলৈ, বেলেগক দেখাবলৈ যিখিনি পইচা আছে না সেইখিনি বৰবাদ নকৰিবা। আমাৰ এনেকুৱা বহুত মানুহ আছে যিবিলাকে শিক্ষাটো একদম বন্ধ কৰি দিয়ে। তেওঁলোকে ভাবে যে তেওঁলোকে যেতিয়া স্কুলত আছিল সেইখিনি শিক্ষা সময় আছিল, কিন্তু বন্ধু সেইটো নহয়। এই যে দুনিয়াখন আছে না সদায় চেঞ্জ হৈ আছে, আৰু তুমি যদি পিছ পৰি থাকা তেতিয়াহ'লে তুমি সদায় পিছিয়ে পৰি থাকিবা। উদাহৰণৰ কাৰণে মাজত ফোনটো আছে না, এইটোৱে সদায় সদায় আপডেট হৈ থাকে, আৰু যদি তুমি আপডেট হ'ব হ'লে সেই পুৰণা মানুহজনে হৈ থাকা, তেনেহ'লে তুমি ধ্বংসৰ ফালে যাই আছা। কাৰণ এই দুনিয়াখন সদায় আপডেট হৈ আছে, সদায় ইম্প্ৰুভ হৈ আছে। সেইকাৰণে সদায় ইম্প্ৰুভ হ'বলৈ, আগুৱাই যাবলৈ, আপগ্ৰেড হ'বলৈ সদায় চেষ্টা কৰি থাকিবা। আৰু সেইকাৰণে সদায় শিক্ষাৰ ওপৰত গুৰুত্ব দিব লাগিব, নিজৰ ওপৰত ইনভেষ্ট কৰিব লাগিব। এইটো হওক জ্ঞানেই হওক, টকাই হওক, যি কি নহওক। নাম্বাৰ 7, ধাৰ লোৱাৰ পাই, লোন লোৱাৰ পাই যিমান পাৰা সিমান দূৰত থাকিবা, যেতিয়ালৈকে সেই টকাৰ জীৱন মৰণৰ লগত আহি নাযায়। ধাৰ লোৱা বা লোন লোৱাটো তেতিয়াই উচিত যেতিয়া তোমাৰ ঘৰৰ কোনোবা এজন হস্পিটেলত আছে, টকাৰ প্ৰয়োজন, টকাখিনি নাপাই তেওঁ মৰি যাব, সেইটো সময়ত লোন লোৱাটো, ধাৰ লোৱাটো উচিত। কিন্তু গাড়ী কিনিবলৈ, মোবাইল কিনিবলৈ, এনেকুৱা ফাল্টু ফাল্টু কাম কৰিবলৈ ধাৰে লোৱা, লোন লোৱাটো একদম উচিত নহয়।